আইনৰ অধীনত যিটো এটা আমাৰ স্বাস্থ্যসাথী পৰিবহণ তথা অটোনমাছ কাউন্সিল যিটো ইতিমধ্যে বিল পাছ কৰা হ'ল, এই কাউন্সিল তিনিখন এটা সুদীৰ্ঘ এটা দাবী সংগ্ৰাম, তাৰ মাজত এখন সৃষ্টি কৰা হ'ল আৰু আমি আশা ৰাখিছোঁ এই তিনিখন কাউন্সিলৰ দ্বাৰা এই অঞ্চলত বসবাস কৰা তথা এই অঞ্চলৰ ৰাইজৰ আৰ্থ সামাজিক শিক্ষা কলা কৃষ্টি সাংস্কৃতি সকলো দিশত এটা ভাল উন্নয়ন তথা সৰ্বাংগীন উন্নয়ন কৰাৰ ক্ষেত্ৰত শাসন হ'ব এই কথাটো আমি বিশ্বাস ৰাখিছোঁ। আৰু তেনেকুৱা কাউন্সিল পূৰ্বৰ দিনত এই ছেশ্যনত বড়োকছাৰী ৱেলফেয়াৰ অটোনমাছ কাউন্সিল আউটছাইড বিটিচি আৰু আউটছাইড কাৰ্বি আংলং এন চি ই দুয়োখন পাহাৰী আমাৰ শিক্ষিত যিটো কাউন্সিল আছে এইটো বাদ দি পেলাই যিখিনি বড়ো অঞ্চল আছে অধ্যুষিত অঞ্চল আছে এই অঞ্চলক লৈ পেলাই বড়োকছাৰী ৱেলফেয়াৰ অটোনমাছ কাউন্সিল গঠন কৰা প্ৰক্ৰিয়াটো প্ৰায় সম্পূৰ্ণ। অহা যিটো আমাৰ উইণ্টাৰ ছেশ্যন অটোনমাছ কাউন্সিল কাউন্সিল যিটো বিলখন আহিলে সেই নামাকৰণ ইয়াৰ যিটো সংশোধনী সেই প্ৰস্তাৱটো নাছিল, সংশোধনী প্ৰস্তাৱটো নাছিল আৰু বিল অৰিজিনেল বিলত যিটো আছিল সেইটো পাৰি পাছ হ'ল। এতিয়া ইয়াত আৰু কোনো কণ্ট্ৰভাৰ্চি বা বিদ্যুৎ জনজাতিকৰণৰ ক্ষেত্ৰত যোৱাকালি মই ঘটনা কৈছোঁ এই প্ৰক্ৰিয়াটো যথেষ্ট আগুৱাই গৈ আছে আৰু এবাৰ আমি সকলো ষ্টেক হোল্ডাৰ এই কথাটো বাৰে বাৰে কৈ থকা হৈছে গ্ৰুপ অফ মিনিষ্টাৰ কমিটি হেডাৰপাই আমাৰ মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো গঠন কৰি দিছে এটা লাষ্ট কনচাল্টেশ্যনৰ কাৰণে প্ৰয়োজন আছে। এই কভিড অতি দুৰ্যোগ লকডাউন এইটোৰ কাৰণে আমি সম্পূৰ্ণ কৰিব পৰা নাছিল, কম সময়ৰ ভিতৰত এই মিটিংখন হ'ব ইয়াত সম্পূৰ্ণ সুস্থভাৱে সিদ্ধান্ত লৈ পেলাই ইয়াত গ্ৰুপ অফ মিনিষ্টাৰ তথা অসম চৰকাৰৰ পৰা যিটো ওৱান টাইম অফ ৰিজাৰ্ভেশ্যন এই কথাটো আমি ঠিক কৰি দিব লাগে, সেইটো ডেলিলি প্ৰেৰণ কৰা হ'ব আৰু বাকী বেলেগ ধৰণে আমি গতিকে সেইটো যথেষ্ট মানে আগুৱাই আছে। আমি এই আঁচনিখন ৰূপায়ণ কৰিব বিচাৰিছোঁ কাৰণ ইয়াৰ যোগেদি যথেষ্ট আমাৰ ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলৰ পৰা আৰু এটা ডিমাণ্ড আৰু এই আঁচনিখন সকলোৱে বিচাৰিছে আৰু এইটো আমি এইবাৰ বেছিকৈ কৰাৰ কাৰণে আমি এটা চিন্তা চৰ্চা কৰিছোঁ। লগতে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক ইতিমধ্যে আমি এক্সাৰচাইজ বুক 1,00,000তকৈ বেছি ছাত্ৰ ছাত্ৰীসকলক আমি প্ৰদান কৰিছোঁ। ইয়াৰ পিছত যিখিনি আমাৰ দুৰ্যোগগ্ৰস্ত বিশেষভাৱে আমাৰ বানপানী ক্ষতিগ্ৰস্ত আৰু ধুমুহা এইবিলাকৰ দ্বাৰা আমাৰ ৰাইজে গাঁও অঞ্চলত যথেষ্ট ক্ষতিগ্ৰস্ত হ'ল, তো ইয়াৰ কাৰণে আমি ইতিমধ্যে দুটা বছৰত আমি জি চি আই চিত প্ৰত্যেক পৰিয়ালক আমি 2 বানকে আমি প্ৰদান কৰিছোঁ। সদস্য আৰু আমাৰ অতুল বৰা ডাঙৰীয়া তেখেতেও মানে সদস্য, আমাৰ দুজন সদস্য যে এম পি হৈ পেলাই গুচি গ'ল আমাৰ তপন কুমাৰ গগৈ আৰু আমাৰ প্ৰবচন আছে তেওঁলোকৰ ঠাইত ইতিমধ্যে কৰিব লাগে। ঠিক আছে, থেংক ইউ। পাৰ্লিয়ামেণ্ট যিটো যিখিনি আমাৰ বিলখন আনিব লাগিব ৰাজ্যসভাটো ইতিমধ্যে আছে সেইটো সকলোৱে জানে,